নগাঁও পুৰণি গুদামৰ কাষৰী গাঁৱত নিশা চাঞ্চল্যকৰ চুৰিকাণ্ড। চোৰৰ এটি দলে নিশা প্ৰায় 2 বজাত প্ৰৱেশ কৰি তহিলং কৰিলে দুঘৰ মানুহৰ ঘৰ। দীপালী বৰাৰ ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ আলমাৰীৰ লকাৰ ভাঙি চোৰে লুটি নিলে সোণৰ গহনা আৰু নগদ 2000 টকা। আন ঘৰত ৰাজ বৰা নামৰ যুৱকজনৰ ঘৰৰ পৰাই চুৰ কৰি লৈ যায় AS02U6514 নম্বৰৰ এখন গ্লেমাৰ বাইক। চুৰিকাণ্ডটোৰ সন্দৰ্ভত পুৰণি গুদাম আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে গৃহস্থই। বৰ্তমানো তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। কি হৈছে ইয়াত? যোৱাকালি আমি নথকা অৱস্থাত চুৰে আহি পেলাই গোটেইখিনি বস্তু ভাঙি ছিঙি বস্তু লৈ গৈছে আৰু তাৰ লগতে কি কি নিছে বস্তু? আপোনাৰ সোণৰ আপুলি বান্ধিছে, ৰূপৰ আঙুঠি, পুৰণি গুদামৰ পৰা নৱজ্যোতি বৰুৱা, ৰিপৰ্ট জিঅ' নিউজ। কৰ্মহীন উদ্দেশ্যবিহীন জীৱন বাৰে বাৰে মাতি আনে বিষাদ সংঘাত। ৰ'ব, আপুনিও নিৰাশ নেকি আপোনাৰ কৰ্মহীন জীৱনত? ৰাগৰ দৰে আজিয়ে যোগদান কৰক ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউটত। Yes! Yes! Join SAVT and various other government affiliated courses like MMV, Mechanic Diesel, Fitter, Welder, Copa, Automobile only at Indian Technical Institute, Nalapara, Guwahati. Learn today, earn tomorrow. কি হল, চিনি পোৱা নাই নেকি? নাই মানে এইখন ৰা, ITI, ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউট। তুমি এডমিশ্যন লোৱা, 100% জব এছিষ্টেণ্ট। হয় নেকি? ৰাখ দা প্লিজ, মোক আজিয়ে তালে লৈ বোলা। হাজাৰ জনৰ ভৰসাৰ শিক্ষানুষ্ঠান ITI, ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউট, এফিলিয়েটেড টু SCVT, গভৰ্ণমেণ্ট অফ আসাম, জুতিমিয়ালি, গুৱাহাটী এণ্ড দুলিয়াজান। হেল্পলাইন 8228226, www.nest-iti.org। জইন ইট ফৰ ইয়ৰ ব্ৰাইট কেৰিয়াৰ।